লক্ষীমপুৰত আৰক্ষীৰ জালত বিজেপি নেতাল সংখ্যালঘু উন্নয়ন বৰ্ডৰ লক্ষীমপুৰ জিলাৰ অধ্যক্ষ কেৰামত আলীক আটক কৰা হৈছে আলীৰ বিৰুদ্ধে দালালী বিধায়ক সাংসদৰ নামত ধন দাবীৰ অভিযোগ কেৰামত আলীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ নিৰ্দেশ বিধায়ক মানৱ ডেকাৰ আমি দেখুৱাইছো আলোকচিত্ৰ আপোনালোকক এয়া হৈছে সংখ্যালঘু উন্নয়ন বৰ্ডৰ লক্ষীমপুৰ জিলাৰ উপাধ্যক্ষ কেৰামত আলী আৰু এই কেৰামত আলীয়ে দালালী কৰি সাংসদ বিধায়কৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ বা ধন দাবী কৰাৰ অভিযোগ আছে আৰু সেই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে বিজেপি নেতা কেৰামত আলীক আৰু আৰক্ষীয়ে কেৰামত আলীক গ্ৰেপ্তাৰ কৰা আটক কৰাৰ পিছতে মানৱ ডেকাই নিৰ্দেশ দিছে যে সংখ্যালঘু বৰ্ডৰ এগৰাকী বিষয়ববীয়াক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষীয়ে